জুবিন গাৰ্গৰ কবিতা ডাষ্টবিন। মোৰ কাম চাফা কৰা, মোৰ পঢ়া শুনা নাই, পঢ়িবলৈ মনো নাই। বৰষুণত নাচো, ৰ'দত খেলোঁ, মজা লাইফ। মানুহে গালি পাৰে, মই বোলে ড্ৰেণ্ডাইট খাওঁ। আৰে বেলেগে মদ খায়, ভাং খায়, ককেইন খায়, পইচা আছে, আমি কি খাম? মোৰ গাৰ্লফ্ৰেণ্ড ষ্টেচনত থাকে, মই ৰাতি ৰাতি যাওঁ, তাইক লগ পাওঁ। এদিন জুবিন গাৰ্গক লৈ গৈছিলোঁ তাইক দেখুৱাবলৈ, তাই নাহিল। পৃথিৱীখন বৰ কমপ্লিকেটেড। ষ্টেচনটোৰ সিপাৰেই মোৰ ঘৰ। ৰাতি যেতিয়া দেউতাই মোৰ পিঠি দুফাল কৰি থাকে, মোৰ কামিহাৰকেইডালে কয়, বাপেৰৰ মূৰটো কৰি আছোঁ ইমান দিনে, পিঠিখনকে চিধা কৰিব নোৱাৰিলি। তাইক মই বৰ ভাল পাওঁ। তাই ষ্টেচনত ভাং বেচে ৰাতি। আৰে লাগিলে মই বেচিম, এনেকৈ বিয়া পাতিব নোৱাৰিতো। মোৰ তেতিয়া 8 বছৰ, তাইৰ 14 বছৰ। বয়সৰো কথা আছে নহয়। নাজানো আৰু ডাঙৰ হ'লে কি হ'ম, কিন্তু চাফা কৰি যাম মই চেলিম।